ধেমাজির নবজাতক বিক্রী কাণ্ডর নতুন পাক, চিকিৎসক ডাক্তার চন্দ্রজিৎ দলির কুকাণ্ড ফাদিন। ডাক্তার চন্দ্রজিৎ দলির জ্যেষ্ঠ ভক্তিয়ে কিনেছিল নবজাতকটি। এম সি এইচর নার্সর সহায়ত পিতৃ মাতৃয়ে বিক্রী করেছিল সদ্যজাত সন্তানক। তেখেতলোকৰ সন্তানটো সিদিনা মই গম পোৱা মতে তেওঁলোকৰ ডিব্ৰুগড়ত জন্ম হৈছে। ডিব্ৰুগড়ত জন্ম হৈছে, তাৰপিছতে তেখেতলোকে ঘৰলৈ লৈ অহা নাছিল? নাহি নাছিলে। তাৰমানে কেঁচুৱাটো একেবাৰে স্বাস্থ্য বৰ ভাল নহয়, তেতিয়া আই চি ইউত ভৰ্তি কৰিবলগীয়া হ'ল। আই চি ইউত ভৰ্তি কৰোৱাৰ পিছত তেওঁলোক মাক দেউতাক দুজন তাৰ পৰা গুচি আহিল। শিশু বিশেষজ্ঞ ডাক্তৰ চন্দ্ৰজিৎ দলিৰ কুকাণ্ড ফাদিল কৰিলে এজন প্ৰত্যক্ষদৰ্শীয়ে। বুদ্ধিমান বৰা আৰু সবিতা বৰাৰ পৰা 30,000 টকাত ডাক্তৰ চন্দ্ৰজিৎ দলিৰ জ্যেষ্ঠ ভগ্নী বেবী পেগু চহৰীয়াই ক্ৰয় কৰিছিল নৱজাতকটি। ডিব্ৰুগড় ই এম চি এইচৰ চৌহদৰ পৰাই দৰিদ্ৰ পিতৃ মাতৃৰ পৰা কিনিছিল শিশুটি। ই এম চি এইচত কৰ্মৰত এগৰাকী নাৰ্ছেই শিশুটি বিক্ৰী কৰিবলৈ যোগাযোগ কৰাই দিছিল চিকিৎসক ডাক্তৰ চন্দ্ৰজিৎ দলি আৰু বেবী পেগু চহৰীয়াৰ সৈতে। ধৃত নাৰ্ছগৰাকী বেবী পেগু চহৰীয়াৰ আত্মীয় আছিল। 30,000 টকাত বিক্ৰী হৈছে বুলি শুনা পাইছোঁ। এইটো চিলাপথাৰ জোনাকী নগৰৰ এজন ব্যক্তি। ধেমাজি নীল সুন্দৰপুৰ গাঁৱৰ সবিতা বৰা আৰু বুদ্ধিমান বৰাৰ পূৰ্বে 4টি সন্তান থকাৰ বাবেই নাৰ্ছ আৰু গাঁওৰক্ষী বাহিনীৰ সদস্য বুবুল বৰাৰ সহযোগত বিক্ৰী কৰিছিল পঞ্চমটি সন্তানক। সমগ্র ঘটনা সন্দর্ভত চিলাপথার আরক্ষী থানাত ধেমাজি CWC-র অধ্যক্ষায় দাখিল করেছিল এজাহার। এজাহারের ভিত্তিতে চিলাপথার আরক্ষী বুধবারে নবজাতকর পিতৃ বুদ্ধিমান বরা, মাতৃ সবিতা বরা আর গাঁওরক্ষী বাহিনীর সদস্য বুবুল বরাক গ্রেপ্তার করে জেললৈ প্রেরণ করে। ইফালে এতিয়াও চিকিৎসক ডাক্তার চন্দ্রজিৎ দলে, বেবী পেগু চহরিয়া আর তেওঁর স্বামীক গ্রেপ্তার করা নাই আরক্ষী। ধেমাজির পৰা মন বিকাশ বৰগোহাঁইৰ রিপোর্ট, News18 অসম নর্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ। ধেমাজিৰ নৱজাতক বিক্ৰী কাণ্ডৰ নতুন পাক, চিকিৎসক ডাক্তৰ চন্দ্ৰজিৎ দলিৰ কুকাণ্ড ফাদিন। ডাক্তৰ চন্দ্ৰজিৎ দলিৰ জ্যেষ্ঠ ভক্তিয়ে কিনিছিল নৱজাতকটি। এম চি এইচৰ নাৰ্ছৰ সহায়ত পিতৃ মাতৃয়ে বিক্ৰী কৰিছিল সদ্যজাত সন্তানক। তেখেতলোকৰ সন্তানটো সিদিনা মই গম পোৱা মতে তেওঁলোকৰ ডিব্ৰুগড়ত জন্ম হৈছে। ডিব্ৰুগড়ত জন্ম হৈছে, তাৰপিছতে তেখেতলোকে ঘৰলৈ লৈ অহা নাছিল? নাহি নাছিলে। তাৰমানে কেঁচুৱাটো একেবাৰে স্বাস্থ্য বৰ ভাল নহয়, তেতিয়া আই চি ইউত ভৰ্তি কৰিবলগীয়া হ'ল। আই চি ইউত ভৰ্তি কৰোৱাৰ পিছত তেওঁলোক মাক দেউতাক দুজন তাৰ পৰা গুচি আহিল। শিশু বিশেষজ্ঞ ডাক্তৰ চন্দ্ৰজিৎ দলিৰ কুকাণ্ড ফাদিল কৰিলে এজন প্ৰত্যক্ষদৰ্শীয়ে। বুদ্ধিমান বৰা আৰু সবিতা বৰাৰ পৰা 30,000 টকাত ডাক্তৰ চন্দ্ৰজিৎ দলিৰ জ্যেষ্ঠ ভগ্নী বেবী পেগু চহৰীয়াই ক্ৰয় কৰিছিল নৱজাতকটি। ডিব্ৰুগড় ই এম চি এইচৰ চৌহদৰ পৰাই দৰিদ্ৰ পিতৃ মাতৃৰ পৰা কিনিছিল শিশুটি। ই এম চি এইচত কৰ্মৰত এগৰাকী নাৰ্ছেই শিশুটি বিক্ৰী কৰিবলৈ যোগাযোগ কৰাই দিছিল চিকিৎসক ডাক্তৰ চন্দ্ৰজিৎ দলি আৰু বেবী পেগু চহৰীয়াৰ সৈতে। ধৃত নাৰ্ছগৰাকী বেবী পেগু চহৰীয়াৰ আত্মীয় আছিল। 30,000 টকাত বিক্ৰী হৈছে বুলি শুনা পাইছোঁ। এইটো চিলাপথাৰ জোনাকী নগৰৰ এজন ব্যক্তি। ধেমাজি নীল সুন্দৰপুৰ গাঁৱৰ সবিতা বৰা আৰু বুদ্ধিমান বৰাৰ পূৰ্বে 4টি সন্তান থকাৰ বাবেই নাৰ্ছ আৰু গাঁওৰক্ষী বাহিনীৰ সদস্য বুবুল বৰাৰ সহযোগত বিক্ৰী কৰিছিল পঞ্চমটি সন্তানক। সমগ্র ঘটনা সন্দর্ভত চিলাপথার আরক্ষী থানাত ধেমাজি CWC-র অধ্যক্ষায় দাখিল করেছিল এজাহার। এজাহারের ভিত্তিতে চিলাপথার আরক্ষী বুধবারে নবজাতকর পিতৃ বুদ্ধিমান বরা, মাতৃ সবিতা বরা আর গাঁওরক্ষী বাহিনীর সদস্য বুবুল বরাক গ্রেপ্তার করে জেললৈ প্রেরণ করে। ইফালে এতিয়াও চিকিৎসক ডাক্তার চন্দ্রজিৎ দলে, বেবী পেগু চহরিয়া আর তেওঁৰ স্বামীক গ্রেপ্তার করা নাই আরক্ষী। ধেমাজির পৰা মন বিকাশ বৰগোহাঁইৰ রিপোর্ট, News18 অসম নর্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।